নমস্কাৰ বন্ধুসকল, আপোনালোকক সকলোকে মোৰ এই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি এইটো ভিডিঅ'ত আমি আলোচনা কৰিম যে অপ্পো মোবাইলৰ সাউণ্ড কোৱালিটিটো। আপোনালোকে চাই আছে মোৰ মোবাইলটো অপ্পো A54। তো অপ্পো A54 মোবাইলত সাউণ্ড কোৱালিটিটো মানে বহুতৰে ডাউন হৈ গৈছে। তো ইয়াত দুটা কাৰণ আছে ডাউন হোৱাৰ, এটা হ'ল ছফ্টৱেৰ আপডেট আৰু এটা হ'ল হাৰ্ডৱেৰ। তো এই দুটাৰ মেইনলি প্ৰব্লেম হয়। তো এই দুটাই মই দেখাই দি আছোঁ, আপোনালোকে বনাছ এটা ট্ৰিপ দেখুৱাই দি আছোঁ। ট্ৰিক্সটো হ'ল যে আপোনালোকে কি কৰিব, ছেটিংছত যাব। ছেটিংছত যোৱাৰ পিছত ইয়াত চাওক লিখা আছে সাউণ্ড ক'ত সাউণ্ড এণ্ড ভাইব্ৰেশ্যন, ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত চাওক ওপৰত কিন্তু লিখা আছে ভাইব্ৰেট ফৰ ইনকামিং কল। যদি এইটো আপোনালোকে অন কৰি দিয়ে এনেকৈ, যেতিয়া আপোনালোকৰ কোনোবাই কল কৰিব তেতিয়া আপোনালোকৰ মোবাইলত ভাইব্ৰেট কৰিব আৰু কলটো আহিব। আপোনালোকে হাতত থাকিলে মোবাইলটো কপি উঠিব। তো এইটো থাকক। তাৰপিছত চাওক ইয়াত ভলিউম, তো এইকেইটা আপোনালোকে তিনিটা আছে, চাওক বঢ়াই দিব পাৰে এনেকৈ। এইকেইটা বঢ়াই দিব, এনেকৈ বঢ়াই দিব গোটেইকেইটা। এইটো এলাৰ্ম হ'ল, এইটো হ'ল ৰিংটন বঢ়াই দিলে হ'ল। যদি এইকেইটা কৰাৰ পিছত আপোনাৰ মোবাইলৰ চাউণ্ড বাঢ়া নাই বা আগৰ নিচিনাই আছে, তেনেহ'লে আৰু এটা ট্ৰিক্স আছে। তো এইটো হ'ল এনেকৈ যোৱাৰ পিছত চাওক ইয়াত ছফ্টৱেৰ আপডেট, চাওক মোৰ মোবাইলত ছফ্টৱেৰ আপডেট আহি গৈছে। তো ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত লোডিং লৈ আছে। ইয়াত চাওক কিমান ডাঙৰ আপডেট আহি গৈছে। চাওক 2.80 GB মানে আপডেট আহি গৈছে। এইটো আপোনালোকে আপডেট দিব লাগিব। তো বন্ধুসকল, এইটো অপ্পো বুলি মোবাইল নহয়, যিকোনো মোবাইলত যদি কোনো আপডেট আহি থাকে ছফ্টৱেৰ আপডেট, তো আপোনালোকে সোনকালে সেইবিলাক আপডেট দি দিব। আপোনাৰ মোবাইল ভাল থাকিব, বহুত দিনলৈকে সেই মোবাইল চলিব পাৰিব মোবাইল লৈ। কাৰণ আপডেট দিলে ছফ্টৱেৰবিলাক গোটেইকেইটা নতুনকৈ ইনষ্টল হৈ যায় আৰু ভাল হয় মোবাইলৰ কাৰণে। তো জাষ্ট ইয়াত কণ্টিনিউ ফৰ ডাউনলোডত ক্লিক কৰিব। তো কণ্টিনিউ। তো চাওক ইয়াত মোৰ ডাউনলোড কণ্টেইনিং আপডেট দিয়াৰ পিছত আপোনাৰ মোবাইলটোৰ চাউণ্ড তেনেকৈ থাকে, তেনেহ'লে এইটো আপুনি মোবাইল কাষ্টমাৰ কেয়াৰক ঘূৰাই দিব লাগিব বা তাত দেখুৱাব লাগিব, সিহঁতে ঠিক কৰি দিব। যদি ভিডিঅ'টো চাই কিবা বুজিলে অৱশ্যই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব, যাতে পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন পায় আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব।